হাই ফ্রেন্ডস, মই ৰখমীয়া চেনেলে আপোনাক অভিনন্দন জনাইছো। তো ফ্রেন্ডস, আপোনালোকে হয়তো না জানে হোৱাটছএপত বহুতো কিবা কিবি কৰিব পাৰে। তো হোৱাটছএপত আজিকালি ফিংগাৰপ্ৰিণ্ট লক আহিছে। যদি আপোনাৰ ফিংগাৰপ্ৰিণ্ট লক অহা নাই তেতিয়াহ'লে আপুনি সম্পূৰ্ণ ভিডিঅ'টো চাব, মই দেখুৱাই দিওঁ আপোনালোকে কেনেকৈ কৰিব লাগে। তো আপোনালোকে হয়তো কেতিয়াবা বহুতো বস্তু শ্বেয়াৰ কৰে, নাইবা প্ৰাইভেট বস্তু থাকে হোৱাটছএপত, আপুনি লক কৰি ৰাখিব নোৱাৰে, নাইবা এপ লক কেতিয়াবা ব্যৱহাৰ কৰে, এপ লকটো কেতিয়াবা কামত নিদিয়ে, তেতিয়াহ'লে আপুনি ফিংগাৰপ্ৰিণ্টটো ইউজ কৰিব পাৰে। আপোনালোকে নাজানে 2019ত নতুন আপডেট আহিছে হোৱাটছএপৰ বাবে। যদি আপুনি হোৱাটছএপটো আপডেট দিয়া নাই তেতিয়াহ'লে আপডেট দি ল'ব। আপডেট দি কিনে কেনেকৈ ফিংগাৰপ্ৰিণ্ট লগাব মই দেখাই দি আছো, আপোনালোকক সম্পূৰ্ণ ভিডিঅ'টো চাব, স্কিপ নকৰাকৈ, নহ'লে আপুনি বহুতো গুৰুত্বপূৰ্ণ কথাটো মিছ কৰি দিব। তো আপোনালোকে কেনেকুৱা কৰিব মই দেখাই আছো, আৰু আপুনি যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰিব, আৰু ছাবস্ক্ৰাইব কৰিলে ভাল ভাল ভিডিঅ', ভাল ভাল ইনফৰমেশ্যন আপোনালোকক দি যাম মই। আৰু আপোনালোকৰ সৰু ভাইটি, সৰু ভাই ভতিজা হিচাপে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আপোনাৰ এটা ছাবস্ক্ৰাইবত মই বহুতো কামত দিব। তো মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰক, আৰু মই যিমান পাৰোঁ আপোনালোকক চেষ্টা কৰিম ভাল ভাল ইনফৰমেশ্যন, ভাল ভাল কথা জনাবলৈ। যদি মোৰ ভিডিঅ' চাই উপকাৰ লাগে তেতিয়াহ'লে আপুনি কমেণ্ট কৰি জনাই দিব। তো আপুনি সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক মই কেনেকৈ কৰোঁ। তো ফ্ৰেণ্ডছ, আপুনি কেনেকৈ কৰিব মই দেখাই দি আছোঁ। আপুনি প্ৰথমত যাব লাগিব আপোনাৰ হোৱাটছএপত। হোৱাটছএপ যাই কিনে হোৱাটছএপটো অ'পেন কৰি ল'ব। অ'পেন কৰাৰ পিছত আপুনি ওপৰত দেখা পাই আছে 3 ডট, তো ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ছেটিঙত যাব। ছেটিঙত যাই কিনে আপুনি ইয়াতে বহুত অপশ্যন দেখা পাই আছে, একাউণ্ট, চাৰ্ট, ন'টিফিকেশ্যন, ডাটা এণ্ড ষ্ট্ৰিম ইউজেছ, হেল্প, ইনভাইটেড ফ্ৰেণ্ড। তো আপুনি ইয়াৰ মাজৰ পৰা একাউণ্টত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত আপুনি ইয়াতে বহুত অপশ্যন দেখা পাই আছে। এইবোৰ অপশ্যনৰ পৰা আপুনি প্ৰাইভেচি, ওপৰত যিটো লিখা আছে প্ৰাইভেচিত অ'কে মাৰিব লাগিব। তো আপুনি প্ৰাইভেচিত অ'কে মাৰক, আৰু আপুনি ইয়াতে বহুতো অপশ্যন দেখা পাই আছে। আপোনাৰ তলত যাব লাগিব, একেবাৰে তলত। তো যদি আপোনাৰ তলপিনে নাই তেতিয়াহ'লে আপুনি ভাবিব যে মোৰ হোৱাটছএপটো আপডেট আহিছে। আপডেট দিয়াৰ লগে লগে আপোনাৰ ফিংগাৰপ্ৰিণ্ট লকটো আহি যাব। তো আপুনি প্ৰথমতে ফিংগাৰপ্ৰিণ্ট লকৰ বাবে আপুনি হোৱাটছএপটো আপডেট কৰি লওক। প্ৰথমত যাব প্লে'ষ্ট'ৰত, প্লে'ষ্ট'ৰত যাই কিনে ছাৰ্চ কৰিব হোৱাটছএপ। হোৱাটছএপ ছাৰ্চ কৰি কিনে আপুনি দেখা পাব আপডেট আহিছে। তো আপডেট দি ল'ব। মই আপডেট দিছোঁ, আপুনি আপডেট দি লওক। তো ফ্ৰেণ্ডছ, নেটৱৰ্ক লেজি হয় সেইকাৰণে দেৰি হৈ আছে। তো আপোনালোকে আপডেট কৰি ল'ব। আপডেট কৰাৰ পিছত হোৱাটছএপ অ'পেন কৰিব। আপুনি চাই থাকক মই কেনেকৈ কৰোঁ, আপোনালোকক সম্পূৰ্ণ মই দেখুৱাই দি আছোঁ। ইনষ্টলিং হৈ আছে। ইনষ্টল হোৱাৰ পিছত আপুনি হোৱাটছএপটো অ'পেন কৰি ল'ব। তো দেখা পালে আপুনি ইনষ্টল হৈ গৈছে, এতিয়া মই অ'পেন কৰি ল'ম। আপুনি অ'পেন কৰি ল'ব। অ'পেন কৰাৰ পিছত আপুনি 3 ডট ক্লিক কৰিব। ওপৰত ক্লিক কৰাৰ পিছত একাউণ্টত ক্লিক কৰিব। একাউণ্টত ক্লিক কৰাৰ পিছত আপুনি বহুত অপশ্যন দেখা পাই আছে, ইয়াতে প্ৰাইভেচিত ক্লিক কৰিব। প্ৰাইভেচিত ক্লিক কৰাৰ পিছত আপুনি তলত দেখা পাই আছে ফিংগাৰপ্ৰিণ্ট লক। তো ফিংগাৰপ্ৰিণ্ট লক ইয়াতে ক্লিক কৰি দিব লাগিব। আপুনি ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত ইয়াতে দেখা পাই আছে আনলক উইথ ফিংগাৰপ্ৰিণ্ট, হোৱেন এনেবলেড ইউ উইল নিড টু ইউজ ফিংগাৰপ্ৰিণ্ট টু অ'পেন হোৱাটছএপ, ইউ কেন ষ্টিল এনচাৰ কল ইফ হোৱাটছএপ ইজ লকড। আপুনি ফিংগাৰপ্ৰিণ্ট খোলাৰ লগে লগে আপুনি এনচাৰ দিব পাৰিব। আপোনাৰ যেতিয়ালৈ লক থাকিব তেতিয়ালৈ আপুনি এনচাৰ দিব নোৱাৰে। তো আপুনি এইটো এনেবল কৰি ল'ব। এনেবল কৰাৰ পিছত তো আপোনাৰ ইয়াতে খুজি আছে ফিংগাৰপ্ৰিণ্ট। আপোনাৰ পিছফালে যিটো ফিংগাৰপ্ৰিণ্ট আছে সেই ফিংগাৰপ্ৰিণ্টত আপুনি আপোনাৰ ফিংগাৰটো মেটছ কৰি ল'ব। তো আপুনি দেখা পালে ইয়াতে হৈ গ'ল মোৰ ফিংগাৰপ্ৰিণ্টটো ইউজ কৰিলোঁ মই। তো ইয়াতে লিখা আছে অট'মেটিকলি লক ইমিডিয়েটলি আফটাৰ 1 মিনিট, আফটাৰ 30 মিনিট। তো আপোনাৰ যিটো ভাল লাগে সেইটো আপুনি দি ল'ব। তো মই আফটাৰ 1 মিনিটটো দি লৈছোঁ, এতিয়া মই বেক কৰি দিম। বেক কৰাৰ পিছত হোৱাটছএপটো অ'পেন কৰিম, আপুনি চাব। তো মই মোৰ মোবাইলটো লক কৰিছিলোঁ। লক কৰাৰ পিছত এতিয়া মই হোৱাটছএপটো অ'পেন কৰি চাম, চাওঁ অ'পেন হয় নে নহয়। তো আপুনি দেখা পালে ইয়াতে হোৱাটছএপ লকেট টাচ দ্য ফিংগাৰপ্ৰিণ্ট চেন্সৰ। তো এতিয়া ফিংগাৰপ্ৰিণ্ট নিদিলে মোৰ লকটো নুখুলে। তো মই এতিয়া ফিংগাৰপ্ৰিণ্ট লগাই দিম। ফিংগাৰটো লগাই দিয়াৰ পিছত চাওঁ খোলে নে নুখুলে। তো ইয়াতে দেখা পালে মই ফিংগাৰ টাচ কৰিলোঁ, টাচ কৰাৰ পিছত লগে লগে লকটো খুলি গ'লে। তো আপুনি এনেদৰে আপোনাৰ লকটো কৰি ল'ব। তো মোৰ সম্পূৰ্ণ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জনাইছোঁ, আৰু মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব।